আপোনাৰো এটা এনেকুৱা মানসিকতা আছে নেকি যে মই এটা চাকৰি কৰিম আৰু লগতে মই দুখীয়া দৰিদ্ৰসকলক বা প্ৰয়োজনীয় লোকসকলক মই যাতে সহায় কৰিব পাৰিম? এই মানসিকতাটো আপোনাৰো আছে নেকি? যদি আছে, এই ভিডিঅ'টো সম্পূৰ্ণ আপোনাৰ বাবে। কাৰণ কিয় এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, তেতিয়া আপোনালোকে সম্পূৰ্ণকৈ বুজি পাব কথাখিনি। কাৰ্বি আংলং ডিষ্ট্ৰিক্টত এনেকুৱা এটা ডিপাৰ্টমেণ্টৰ পষ্ট ওলাইছে য'ত নেকি এনেধৰণৰ আপোনালোকৰ মানসিকতা হ'ব লাগিব যেনে আপোনালোকে সমাজৰ দৰিদ্ৰ আৰু লগত দুৰ্বল আৰু প্ৰয়োজনীয় লোকসকলক সহায় কৰাত আগ্ৰহী আছে। সেইসকল ব্যক্তিহে ইয়াত আপোনালোকে আবেদন কৰিব পাৰিব। সেই ডিপাৰ্টমেণ্টটো হৈছে আপোনালোকৰ অৰ্থাৎ DLSA, অৰ্থাৎ আপোনালোকৰ ফুল ফৰ্মত যদি মই ক'ব যাওঁ ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিজ তৰফৰ পৰা এই পষ্টখিনি ওলাইছে। PLVৰ পষ্ট, অৰ্থাৎ আপোনালোকৰ ইয়াতে পাৰা ভলণ্টিয়াৰ পষ্টত আপোনালোকৰ ইয়াতে নিযুক্তি প্ৰদান কৰা হ'ব। প্ৰায় আপোনালোকৰ 41টা পষ্ট মুকলি কৰি দিয়া হৈছে। যদি আপোনালোকক মই যেনেধৰণে কৈছোঁ আপোনালোকেও দুখীয়া দৰিদ্ৰ বা প্ৰয়োজনীয় লোকসকলক সহায় কৰিম বুলি মানসিকতা আছে, তেনেহ'লে এই পষ্টৰ বাবে আপুনি আবেদন কৰিবলৈ একেবাৰে যোগ্য। এই পষ্টখিনিত কোনে কোনে এপ্লাই কৰিব পাৰিব, কোনে কোনে এপ্লাই কৰিব নোৱাৰিব, সকলো এই ভিডিঅ'তে মই আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম আৰু লগতে মই সম্পূৰ্ণ দেখাই দিব চেষ্টা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ কাৰ্বি আংলং জিলা আইন সেৱা কৰ্তৃপক্ষ DLSAৰ অধীনত পেৰা লিভেল ভলণ্টিয়াৰ অৰ্থাৎ আপোনালোকৰ PLV নিযুক্তি ইয়াত ওলাইছে। আপোনালোকৰ প্ৰায় ইয়াতে মুঠ 41টা পষ্ট ওলাইছে আৰু ইয়াতে কৰ্মস্থান অৰ্থাৎ আপোনালোকৰ কামৰ স্থান হ'ব আপোনালোকৰ কাৰ্বি আংলং জিলাতে হ'ব। আৰু লগতে শিক্ষাগত অৰ্হতা আপোনালোকৰ SSLC অৰ্থাৎ আপোনালোকে ক্লাছ 10 পাছ হ'ব লাগিব, তেতিয়া ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু লগতে আপোনালোকে মই আগতেও কৈছোঁ আপোনালোকক ইয়াতে তাৰ লগতে আপোনালোকে সমাজৰ দৰিদ্ৰ দুৰ্বল আৰু প্ৰয়োজনীয় লোকসকলক সহায় কৰাৰ মানসিকতা থাকিব লাগিব, তেতিয়াহে আপোনালোকে ইয়াতে আবেদন কৰিব। যদি আপোনালোকৰ মনত যদি বেয়া ভাৱ আছে মানুহৰ প্ৰতি, তেনেহ'লে এই পষ্টত আপোনালোকে এপ্লাই কৰিবলৈ একো প্ৰয়োজন নাই বা এপ্লাই কৰি লাভ নহ'ব। গতিকে ইয়াতে কোনে কোনে আবেদন কৰিব পাৰিব মই আপোনালোকক কৈ দিছোঁ। ইয়াতে একচুৱেলি সকলোৱে এপ্লাই কৰিব পাৰিব, কিন্তু লগতে আৰু ইয়াৰ অন্যান্য যিসকল অৱসৰপ্ৰাপ্তৰ জব কৰি আছে এতিয়ালৈকে, ধৰি লওক শিক্ষক কৰ্মচাৰীসকলে আৰু অৱসৰপ্ৰাপ্ত শিক্ষকসকল আছে বা অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী আছে, সেইসকলে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে কৈ দিছে চাওক, শিক্ষক অৰ্থাৎ আপোনালোকে অৱসৰপ্ৰাপ্ত শিক্ষক যদি হয় তেনেহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী যদি হয় আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। MSW অৰ্থাৎ আপোনালোকে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলে ইয়াত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু লগতে অংগনবাদীৰ কৰ্মীসকল ইয়াতে আবেদন কৰিব পাৰিব। আৰু লগত চিকিৎসকসকল পাৰিব। আপোনালোকে সাধাৰণ ছাত্ৰ ছাত্ৰী আৰু আইন শিক্ষাৰ্থীসকলে ইয়াতে আবেদন কৰিব পাৰিব। লগতে NGO বা সমাজ সেৱামূলক সংগঠন যিসকল সদস্য আছে, সমাজ সেৱাৰ বাবে সংগঠন আছে, অৰ্থাৎ আপোনালোকে সেইসকলে এপ্লাই কৰিব পাৰিব। লগতে NGO সকলেও এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকৰ মহিলা স্বসহায়ক গোটৰ সদস্য অৰ্থাৎ আপোনালোকৰ চেল্ফ হেল্প গ্ৰুপ সেইসকলৰ সদস্যসকলে ইয়াতে আবেদন কৰিব পাৰিব। আৰু লগতে অন্যান্য যোগ্য আৰোহী যদি আপোনালোকৰ আগ্ৰহী আছে তেনেহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে সংৰক্ষিত পদ অৰ্থাৎ আপোনালোকৰ ৰিজাৰ্ভেশ্যন পোষ্ট যদি ক'ব যাওঁ 41টা পদৰ ভিতৰত 2টা পদ বিশেষভাৱে শাৰীৰিকভাৱে সক্ষম আৰু PWD পাৰ্টিৰ বাবে সংৰক্ষিত আছে। আপোনালোকৰ ইয়াতে ৰিজাৰ্ভেশ্যন আছে, ঠিক আছে। ইয়াতে আপোনালোকে শাৰীৰিকভাৱে সক্ষম যদি হয় তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এই চাকৰিটোত আপোনালোকে কিন্তু কোনো নিয়মীয়াকৈ চেলাৰী নাপাব। ইয়াতে দেখিব পাৰিছে, ইয়াত নিয়ম অনুসৰি কেৱল আপোনালোকক মানে কৰ্মৰ কিবাটো চাইহে চেলাৰী দিয়া হ'ব, ঠিক আছে। আৰু ইয়াতে আবেদনৰ বাবে প্ৰয়োজনীয় নথি পত্ৰসমূহ কি লাগিব? প্ৰথমতে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে ইণ্টাৰনেটতো ওলাই ল'ব পাৰে বা অফলাইন দোকানতো ওলাই ল'ব পাৰে। আৰু যিসকলে আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে আছে তেনেহ'লে মোৰ হোৱাটছআপ গ্ৰুপৰ লিংক শ্বেয়াৰ কৰি দিম, আপোনালোকে তাৰ পৰা লৈ ল'ব পাৰিব। আৰু লগতে যদি হোৱাটছআপ গ্ৰুপটো জইন কৰি ল'ব এতিয়াও,
তেতিয়া আপোনালোকে ফৰ্মটো পাই যাব আৰু আপোনালোকে কি প্ৰমাণপত্ৰ লাগিব আপোনালোকক ইয়াতে শিক্ষাগত অৰ্হতা প্ৰমাণপত্ৰ লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন প্ৰমাণপত্ৰটো লাগিব আৰু জাতিৰ প্ৰমাণপত্ৰ অৰ্থাৎ আপোনালোকক কাষ্ট চাৰ্টিফিকেটটো লাগিব আৰু পাছপৰ্ট কপি লাগিব আৰু মোবাইল নম্বৰ উল্লেখ থাকিব লাগিব আৰু আবেদনৰ অন্তিম তাৰিখ হৈ গ'ল আপোনালোকৰ 30 জুন 2026 অৰ্থাৎ আপোনালোকৰ 5 বজালৈ সন্ধিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব অৰ্থাৎ 30 জুনৰ ভিতৰত 30 তাৰিখলৈকে তাৰপিছত আবেদন জমা দিয়াৰ স্থান ক'ত আপোনালোকে জমা দিব এতিয়া ফৰ্মখন আপোনালোকে ইয়াতে ছেক্ৰেটাৰী ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি DLSA চট্টগ্ৰাম কাৰ্বিআংলং ডিপোত আপোনালোকে যাই জমা দিব লাগিব অসম্পূৰ্ণ আবেদন গ্ৰহণ কৰা নহ'ব অৰ্থাৎ যদি আপোনালোকে ফৰ্মখন ফিল আপ কৰোঁতে ভুল কৰে তেনেহ'লে ইয়াতে আপোনালোকক গ্ৰহণ কৰা নহ'ব আৰু নিৰ্ধাৰিত তাৰিখৰ পাছত আবেদন গ্ৰহণ কৰা নহ'ব গতিকে আপোনালোকে 30 তাৰিখৰ ভিতৰতে জমা দিব লাগিব তাৰ যদি জমা দিয়ে আপোনালোকক একচেপ্ট কৰা নহ'ব গতিকে আৰু এটা মই ইয়াত কথা কৈ দিব বিচাৰোঁ যেতিয়া বহুতে মোক ইয়াত কমেণ্ট কৰিব এতিয়া বহুত যিহেতু আমাৰ ভিডিঅ' বহুত বাহিৰা ডিষ্ট্ৰিক্ট অৰ্থাৎ আপোনালোক কাৰ্বি আংলং বাহিৰৰ ডিষ্ট্ৰিক্ট বহুত অল অসমৰ ল'ৰা ছোৱালীয়ে চাই থাকে গতিকে এই পদসমূহত আপোনালোকে অনলি ফৰ ইয়াতে কাৰ্বি আংলং জিলাৰ সদস্য বা ব্যক্তিসকলে ইয়াতে আপোনালোকে এপ্লাই কৰিব পাৰিব গতিকে বাহিৰা ল'ৰা ছোৱালীবোৰে ইয়াতে এপ্লাই কৰিব নোৱাৰিব ঠিক আছে গতিকে যদি আপোনালোকে আগ্ৰহী আছে তেনেহ'লে এপ্লাই কৰিব পাৰে আৰু তাত যাই কিনে আপোনালোকে জমা দি দিব পাৰিব যদি আপোনালোকৰ এটা দৰিদ্ৰ দুখীয়া লোকসকলক যদি আপোনালোকে সহায় কৰিম ভাবে বা কামত সহায় কৰাম বুলি ভাবে তেনেহ'লে এই পদসমূহত আপোনালোকে নিশ্চয়কৈ ভৰ্তি হ'ব বুলি আশা কৰিছোঁ আৰু লগতে এনেধৰণে চেনেলবোৰৰ পৰা ভিডিঅ'বোৰ পাই থাকিবলৈ গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই ৰাখিব ধন্যবাদ আজিলৈ এৰিছোঁ নেক্সট ভিডিঅ' লগ পাম সকলোকে জয় হিন্দ ধন্যবাদ